এয়া এগৰাকী বাইদেউ লগ পালো, বহুত বেছি ভাল লাগিলে। কৰ হৈছে বোলে আপুনি? আমি ৰূপাইৰে হয়। মোৰ ৰূপাই বহুত মানুহ আছে ফ্ৰেণ্ড লিষ্টত, আপোনালোকে চাই থাকে। বাইদেউক নিশ্চয় লগ পাব, লগ পাইছে, আপোনালোকে দেখিছে, সেইকাৰণে মই আপোনালোকক বাইদেউ লগ পাব বুলি কোৱা আকৌ। সকলোকে দেখাম, সকলোকে দেখাম। আপোনালৈ নতুন বছৰ বহুত বেছি শুভেচ্ছা। থেংক ইউ, থেংক ইউ। আকৌ লগ পাম বুলি আশা থাকিল। নিশ্চয় লগ পাম, নিশ্চয়। বহুত বেছি ধন্যবাদ সন্ধিয়া হবলে হল। আমাৰ কিছু লোকে আমি খাই উঠিলো, কিছুমানে খাই আছে, আমাৰ বৰজনা দি খাই আছে। বহুত বেছি ভাল লাগিলে। আমাৰ সন্ধিয়া এতিয়া যিমানখিনি এতিয়া আছো ইয়াত, আমাৰ সন্ধিয়া মানুহ আছো, বহুত বেছি বহুত বহুত ভাল লাগিলে। আপোনালোকক কিদৰে জনাম, বহুত বেছি ভাল লাগিলে। নিজৰ ঠাইত নিজৰ যিটো স্বাভিমান থাকে, সেই স্বাভিমান লৈ আজি আমি পিকনিকটো আৰম্ভ কৰিলো। সকলোকে সুপ্ৰভাত। আজি ইমান পুৱা দেখিছেনে, এতিয়া 5 বাজিছে আৰু মই মোৰ গা ধুলো। আজি যিহেতু নৱবৰ্ষৰ প্ৰথম দিন, নতুন বছৰৰ প্ৰথম দিন, সেইকাৰণে পুৱাই পৰা আজি মই কাম কৰিম। আৰু সেইকাৰণে পুৱা শুই উঠিয়ে আজি ফাৰ্ষ্ট গাটো ধুইছো, দেখিছেনে। আজি পুৱাৰ পৰা কাম কৰিম যাতে মোৰ বছৰৰ দিনটোৰ পৰাই আমাৰ জীৱনটো অকণমান সলনি হওক, সেইকাৰণে সুস্থি নহওক। সকলোৱে সকলোৱে আজিৰ পৰা আৰম্ভ কৰক, জীৱনৰ কিবা এটা নতুন কথা ভাবক, তেতিয়াই আজিৰ পৰা যাতে গোটেই বছৰটো আপোনালোকৰ সুখৰ হওক, তাৰে কামনা কৰিছোঁ। লগতে আপোনালোকক বহুত বহুত একদম হৃদয়ৰ পৰা বহুত বেছি শুভেচ্ছা আৰু বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো মোৰ যোৱাকালি 2000 ছাবস্ক্ৰাইব হৈ গ'ল। ৱাচ টাইমটো আৰু বেছি নাই, মনিটাইজ হ'ব ইউটিউবটো। ধন্যবাদ। লগতে আজি দিনটোত কিনো কৰিম তাৰে কিছু মুহূৰ্ত আপোনালোকক দেখাম। একদম ঠাণ্ডা লাগিছে গাটো ধুই আহি, সেইকাৰণে জুই কাষত বহি আছো, মানুহজনে জুই কোৱা জ্বলাই দিলে। আজি মিঠা আনিছো, ইয়াত দেখিছেনে লালমোহন আনিছো। আমাৰ জীৱনবোৰ মিঠা হওক, সেই হেতুকে মিঠা খাইছো। আমি আজি আহিছো শদিয়া, আমাৰ শদিয়া দলঙত। এইফালে মোৰ বৌ, আমাৰ ডাঙৰ পৰিয়ালৰ ডাঙৰজনী যা, এয়া সৰুজনী যা। আমি আহিছো আমাৰ শদিয়াতে আহিছো, কালি ৰয়িং গলোৱে আজি, সেইকাৰণে শদিয়াৰ কিছু মুহূৰ্ত দেখাম আপোনালোকক। ইয়াত বহুত মানুহ আহিছে আমাৰ অসমৰ, গাড়ীয়ে গাড়ী দলঙৰ তলত, শদিয়া দলঙৰ তলত পিকনিক খাবলৈ আমি সেইকাৰণে আহিছো। বহুত মানুহ খোজকাঢ়ি আহিছো, এডোখৰ ধুনীয়া ঠাইত পিকনিক খাম। আজি আমাৰ পিকনিকটো এনেকুৱা এটা পিকনিক, কোনো নভবা নিচিন্তা পিকনিক, কিয় জানেনে? আমাৰ নিজৰ পৰিয়ালটোৰ ককাই আৰু ভাই, জা, ল'ৰা ছোৱালী গোটেইখিনি আহিছো, মাথো এজনহে আমাৰ নিচাদেউ আহিছে। কাৰণ নিচাদেউ সৰু হৈ আছে যে, সেইকাৰণে নিচাদেউক আনিছো। হয়নে নিচাদেউ? হয়নে নিচাদেউ? এয়া আমাৰ নিচাদেউ আৰু যিমান আহিছো আমাৰ বৰজনা আৰু যা আৰু ল'ৰা ছোৱালী কেইটা আৰু দেৱৰ আহিছো আজি, সেইকাৰণে নিজৰ পৰিয়ালটোৰ সৈতে প্ৰথম দিনটো উদযাপন কৰিব লৈছো। এখন গাড়ী আহি পালেহি আৰু এখন আহি পোৱা নাই, আপোনালোকক সিখনত থকা আমাৰ নিজৰ মানুহখিনি দেখাম আপোনালোকক আজি। এয়াই আমাৰ আজি আমাৰ নিজৰ পৰিয়ালটোৰ যিমানকেইটা আৰু যিমানকেইজন বৰজনা, দেৱৰ আৰু যা আহিছো ল'ৰা ছোৱালীকেইটাৰ লগত, বৰ মধুৰ এটা সময় আজি পাৰ কৰাম। বছৰৰ প্ৰথমটো দিনটো আজি সুখৰ হওক, সেই হেতুকে আজি পৰিয়ালবৰ্গৰ লগত পিকনিক আহিছোঁ। বালিলৈ নাযাবি মইনাখন, সেই পানীলৈ নাযাবা দেই। ইমান বেছি ভাল লাগিছে আজি, গম পাইছানে? আমাৰ এজনী এপাদৈ এজনী আৰু এপাদৈ এজন আহিছে কৈছে, নিচাদৈ এজন এপাদৈ এগৰাকী আহিছে কৈছে যে, এয়া আমাৰ আজি আমাৰ যিখিনি পৰিয়ালবৰ্গ আহিছোঁ সকলোতকৈ ডাঙৰ এয়া এপাদৈ আৰু নিচাদৈ আহিছে, লগতে সেয়া মোৰ যা, মই আগৰ ভিডিঅ'ত আপোনালোকক দেখাইছোৱে। এতিয়া আমি নদীৰ পানী নিবলৈ আহিছোঁ, ইমান ধুনীয়া লাগিছে আজি, কি কম, ভাষা নাই ক'বলৈ, বহুত বেছি ভাল লাগিছে। বহুত বেছি ভাল লগা কাৰণ আজি কিয় জানেনে? আজি প্ৰথম বৰ্ষটোত আমাৰ শদিয়া 2023 চনৰ আজি প্ৰথমটো দিন, তাতে আমাৰ গাঁও আমাৰ শদিয়াৰ চেংচাপ গাঁৱৰ
বন্ধু হয় ভাইটিও হয় দাদাও হয় সম্বন্ধ বিলাক নানান ধরনের সেই কারণে দেখাইছো এওঁলোককো লগ পালো এওঁলোকে মোৰ ভিডিও চাই থাকে বলে বহুত বেছি ধন্যবাদ এওঁলোকক এওঁলোকক মই নববর্ষৰ শুভেচ্ছা জানাইছো এওঁলোকে বহুত বেছি ভাল পাইছে মোক লগ পাই আজি কই থাকি বাটা কোৱা যদি তোমালোকে আজি ভিডিওটো দ্বারাই তোমালোকক এটা কথা কৈছো নিশ্চয় একদিনৰ কেদিনমানৰ ভিতৰত চেংচাপ যাম তোমালোকক লগ পাম তোমালোকৰ গাঁৱত এটা ভিডিও আমাৰ অসমবাসী ৰাইজক দেখাম চেংচাপখন বৰ ধুনীয়া বহুত গছ গছনিৰে ভৰা গৈ পোৱা নাই কিন্তু গৈ পাম হতিয়াতে আছো যদি এতিয়াও ভালেকেইখন গাঁও আছে মই গৈ পোৱা নাই তোমালোকক বহুত বহুত বেছি ভাল লাগিল দেই আৰু কেইজনমান আছে সেয়াত তেওঁলোকো আছে এতিয়া কত যাবা তোমালোকে ধন্যবাদ ভালকৈ যাবা দেই আমার গোটেই কেজনী যা আমার পরিয়ালর এয়া এতিয়াও কেজনীমান আছে বর্তমান আমার লগত নাই বাৰু দূরত আছে এই কেজনী চাওক আমার গাঁৱৰ আমার পরিয়ালটোৰ যা এফালে এপা দেও এ যা নহয় কিন্তু দেখাছো আৰু এফালৰ পৰা গোটেই কেজনী এপা দেও আমি গোটেইখিনি আহিছো আজি একেলগে এসাজ খাম বুলি বহুত বেছি আশা বাদী আপোনালোকে আমার ভিডিওটো চাব আমার পরিয়ালটোক আপোনালোকে নিশ্চয় চাব বুলিও আশা কৰিছো এতিয়া মই আছো আমার এয়া ভাইটি হয় আমার গাঁৱৰ ওচৰতে লাগি আছে চাউলখন গাঁও আপোনালোকে কৈ থাকো যে চাউলখন গাঁও বুলি এয়া আমি সকলো আহিছো আজি শদিয়াবাসী নিজৰ শদিয়া ধুনীয়া ঠাইডোখৰ সকলো এসাজ খাবলৈ নিজৰ বন্ধুবৰ্গৰ লগত এক জানুৱাৰী বুলি খাব আহিছে নতুন বছৰ শুভেচ্ছা দেই সকলোকে এয়া এগৰাকী বাইদেউ লগ পালো বহুত বেছি ভাল লাগিলে কৰ হৈছে বোলে আপুনি মোৰ ৰূপাই বহুত মানুহ আছে ফ্ৰেণ্ড লিষ্টত আপোনালোকে চাই থাকে বাইদেউক নিশ্চয় লগ পাব লগ পাইছে আপোনালোকে দেখিছে সেইকাৰণে মই আপোনালোকক বাইদেউ লগ পাইছো সকলোকে দেখাম সকলোকে দেখাম আপোনালৈ নতুন বছৰ বহুত বেছি নিশ্চয় লগ পাম নিশ্চয় এফালে আহিছে আমাৰ শদিয়াৰো আছে তেলিকলা গাঁৱৰ আৰু ৰূপাইৰো আছে এওঁলোকে এহাল এহাল কৰি আহিছে নিজৰ পৰিবাৰৰ সৈতে এসাজ বিহু বিনন্দিয়াৰ মাত বিহু থাকে মানে বিহুকে বিনাবা বিহু গলে বিনাবাই কা বহুত বেছি ভাল লাগিলে আমাৰ শদিয়া যিমানখিনি এতিয়া আছো ইয়াত আমাৰ শদিয়া মানুহ আছো বহুত বেছি বহুত বহুত ভাল লাগিলে আপোনালোকক কি দৰে জনাম বহুত বেছি ভাল লাগিলে নিজৰ ঠাইত নিজৰ যিটো স্বাভিমান থাকে সেই স্বাভিমান লৈ আজি আমি পিকনিকটো আৰম্ভ কৰিলো ব্ৰইলাৰ মাংস মাছ আৰু গাহৰি মাংসৰে নানান ধৰণৰ সোৱাদেৰে এসাজ খালো বহুত বেছি ধন্যবাদ আপোনালোকক